꺼! 그래, 끼고 있어. 이걸 엔지어 신제는 걸고 있습니다. 노그라 한번 해, 뭐. 얘는 하나 이제 걸어비기. 딱히 해, 꼭 가비에 보내. 마타마 보이세요, 마타마. 어, 만하다. 빨리 불러야 돼, 빨리 가자. 야. 이 홀로 거슨 걸어, 이거. 바로 거슨. 여기 그레이 랙이 말이야. 만하다, 오빠한테 락했나 봐. 왜 말해? 만화 마이너다 아미 에이트 원 솔로 가나 기바라 걸고 비싸이시 어 아고라고? 이 걸고 비싸이소 걸슨 다게 해 바비 에코 바에 보내 기고 아군 에 반반이 하모 아마 기기 보여줘 에 덜 하이도 하모 기 리쿠토 반반이 아루 에보 라이 토스 노이전 아미 헤빌라 도론 코라한 로고데 아미 라이저 건들 부세톤 하나도 아니고 헤이! 우라리아니! 우라리아니! 로우! 어쩌다 어디 하이! 싸워! 싸워 싸워 해볼래! 해볼래! 오! 마이나다! 마미 마네! 마이나다! 여러분의 사파유세이핑이 올리네! 어디 이제 뱅글로죠? 뱅글로에 떠니 오리비기! 나는 기방 사연을 딱히 걸린 거야. 헤이! 에이 이제 더한 올라갈 바보 이 아저씨 어떻게 그래 봐? 어, 이제 포카 미스티에 나이널루가 보이 안 보이 려나 하이? 아로 이제 더한 올라갈 아로 이제 이제 묵고지. 이놈 이제 기 그래 하이? 이제 티아 가이슬라인 하고. 아로 더한 더한 기만 루게 보이 리. 아미 graduation complete 거이 루. 이게 아사? 이제 해리 class 8 나이널루게 보이. 어머니 자기 고리에 가까운 고리에 오감이 생긴 거 봐서 막 다리 잡아. 근데 내가 좀 고리에 뽑아내지. 바로 더하리. 너네 계속 숨기 고리. 맹로 더블로 내서. 이제 로컬 기타 차. 에 에다에 에 가리 소나에. 에다에 오감이 생긴 거리 고리에 뽑아내지. 에 내가 좀 너네 더하고. 아마리 야데 어머니 자기 기발 고리 뭐 놓아 놓은. 뭐야? 아프니 해야 하나 기발아 신다 그럭순 신다 너터가 너해 신다라도 거의 빠이수 피세 너헛 부레 바퀴 바보 아프니 집 할래 그 아마 이거 거볼 게 아니 어디제 마세발 가비서 라이저로 나도 너헛 만 없고 어디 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 এই তেতিয়া বেংগলৰ নগ'লেও হয় যিহেতু তহঁতৰ ধন টকা পইচা ভাল বা আজি আজিৰ পৰিস্থিতিটো হৈ হ'ব তেওঁলোককো তহঁতি নিয়োজিত কৰিলে তহঁতৰ সহায় অৰ্হাত হ'ব আৰু তহঁতি থক তহঁতিও বেংগলৰ যাব নালাগে ইয়াতে থাকি কিবা এটা কৰ তহঁতে আমাৰ লগত থাকিব যাওঁ মাহে কি লাগে দি যাব তহঁতি পইচা পাতিৰ কথা একো চিন্তা কৰিব নালাগে তহঁতি কেৱল আমাৰ লগত থাকিলেই হ'ব থাকিবিতো আপোনালোকে কৈছে যেতিয়া নাযাওঁ বাৰু আচলতে কি কথা জানো এইখন অসমত এইখন অসমত শিক্ষিত নিবনুৱাৰ সংখ্যাহে বেছি যিকেইটা অশিক্ষিত বুলি আমি ভাবোঁ এই ক্লাছ এইট নাইন বা আণ্ডাৰমেট্ৰিক সেই সিহঁতকেইটাহে কৰ্মজীৱনত ব্যস্ত হৈ খুটি খুটি পৰিয়াল পোহপাল দি আছে আমি শিক্ষিতকেইটা কি কৰিছোঁ কি আমি অসম চৰকাৰক দোষ দিছোঁ সেই অসম চৰকাৰে তহঁতক চাকৰি ক'ৰ পৰা দিব ইমান কৰ্ম পৰি আছে চাৰিওফালে আমি সকলো কৰ্ম যদি নিজে হাত তুলি কৰিবলৈ আগবাঢ়োঁ তেতিয়া আমাৰ চৰকাৰৰ প্ৰয়োজন নাই দোষ দিবলৈ নহয় জানো হয় এটা সমীক্ষা যদি আমি চাওঁ এইখন অসমত শিক্ষিত নিবনুৱাৰ সংখ্যাহে অধিক কিয় নিবনুৱা অ মাইনা দা এতিয়া আমাৰ কথা কিনিলে আহোঁচোন Yeah.
গুৰিয়ে কিন্তু বহুমূলীয়া কথা এটা ক'লে সান্দহ গুৰি ইয়াতে আমি সপোন দেখিম, ইয়াতে আমি সৰগ ৰচিম। নমস্কাৰ বন্ধুসকল, আমি বি পি মিউজিক এণ্ড এণ্টাৰটেইনমেণ্টৰ তৰফৰ পৰা সোণালী অসম বুলি এক চুটি ছবি, যাক শ্বৰ্ট ফিল্ম বুলি কওঁ, আমি আপোনালোকৰ কাৰণে আগবঢ়াই দিছোঁ। আপোনালোকে চাব, আপোনালোকে লাইক কমেণ্ট কৰিব, আমাক উৎসাহ জনাব, ভুল ত্ৰুটিবোৰ দেখুৱাই দিব, আৰু সকলোবোৰ আমি এই কামবোৰ সমাধান কৰিছোঁ মোবাইলৰ যোগেদি। আমাৰ দৃশ্যকৰণো মোবাইল শব্দ সকলোবোৰ মোবাইলৰ যোগেদি আমি কৰিছোঁ। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তথা আমাক কমেণ্ট দি পিনে উৎসাহ জনাব। লগতে আমাৰ আগৰ যিটো আমি শ্বৰ্ট ফিল্মৰ ভিডিঅ' আগবঢ়াইছিলোঁ আপোনালোকলৈ, হাউচ বি ব্লগ, সেইটো যিসকলে চাই ভাল পাইছে তথা আমাক উৎসাহ জনাইছে আৰু আমাৰ ভুল ত্ৰুটিবোৰ অনুকুৱাই দিছে, তেওঁলোককো আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইবাৰ আমি আপোনালোকলৈ আগবঢ়াই দিছোঁ সোণালী অসম ভিডিঅ'টি, আপোনালোকে চাব আৰু আমাক উৎসাহ জনাব।